নমস্কাৰ বন্ধু বান্ধৱীসকল মই ধনজিত কলিতা পোনপ্ৰথমে আপোনালোক সকলোকে বহুত বহুত স্বাগতম জনাইছোঁ আৰু বন্ধুসকল আজি পুনৰ আপোনালোকৰ মাজলৈ লৈ আহিছোঁ আগন্তুক স্বাস্থ্য বিভাগৰ পৰীক্ষাৰ বাবে গণিতৰ খুবেই সুন্দৰ এখন প্ৰশ্নকাকত আৰু যিহেতু মই আপোনালোকৰ মাজলৈ প্ৰতিদিনে একোখনকৈ মোক টেষ্ট পেপাৰ লৈ আহি আছোঁ আৰু সেয়েহে আজি আপোনালোকৰ মাজলৈ মই ইয়াতে লৈ আহিছোঁ এঘাৰ নম্বৰখন প্ৰশ্নকাকত খুবেই সুন্দৰ লগতে বহুত বেছি কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন লৈ আজি আপোনালোকৰ মাজলৈ আহিছোঁ মই আশা কৰিছোঁ আপোনালোকে ধুনীয়াকৈ ভিডিঅ' চাই সকলোৱে ভাল পাব আৰু বন্ধুসকল ইয়াতে পোনে পোনে মই প্ৰথমটো প্ৰশ্নৰ মাজলৈ আগবাঢ়িছোঁ ইয়াতে প্ৰথমটো প্ৰশ্ন কি দিছে দ্য পিয়াৰ অফ নাম্বাৰ হুইচ আৰ ৰিলেটিভলি টুইন প্ৰাইম টু ইচ আদাৰ মানে আমাক ইয়াতে তলত কেইটামান পিয়াৰ দিছে অৰ্থাৎ তলত কেইটামান আমাক ইয়াতে জোৰা দিছে আৰু ইয়াৰে কোনটো জোৰা টুইন প্ৰাইম আমাক সেইটো সুধিছে অৰ্থাৎ কোনটো যমজ মৌলিক হ'ব আমাক সেইটো সুধিছে গতিকে এই ক্ষেত্ৰত আমি যম য মৌলিককে সেইখিনি বস্তু ধুনীয়াকৈ জানিব লাগিব হয়নে আৰু মই আগতেও আপোনালোকক বহুকেইবাৰ ইয়াৰে ওপৰত ডেফিনেশ্যনটো ধুনীয়াকৈ বুজাই দিছোঁ যে যেতিয়া দুটা মৌলিক ক্ৰমিক হয় আৰু তেওঁলোকৰ মাজৰ ডিফাৰেঞ্চটো যদি দুই হয় তেতিয়াহ'লে সেই মৌলিক দুটাক কি বুলি কোৱা হয় যম য মৌলিক বুলি কোৱা হয় গতিকে ইয়াতে যদি আমি ডিফাৰেঞ্চ চাওঁ তেতিয়াহ'লে ডিফাৰেঞ্চ কিমান আছে চাৰি আছে বা এই দুটা যদি চাওঁ তেতিয়াহ'লে এই দুটা মৌলিকে নহয় মানে প্ৰশস্তিটো মৌলিক নহয় একেদৰে ইয়াতে এশ তেৱন্নটো কি নহয় মৌলিক নহয় গতিকে আমি ক'ব লাগিব যে ইয়াতে ছেভেণ্টি ওৱান এণ্ড ছেভেণ্টি থ্ৰী কি হ'ব ইয়াৰে টুইন প্ৰাইম হ'ব অৰ্থাৎ এই দুয়োটা কনজুগেটিভ প্ৰাইম হয় লগতে ইহঁতৰ যিটো ডিফাৰেন্স সেইটো কিমান হ'ব দুই হ'ব অৰ্থাৎ আমি ধুনীয়াকৈ ইয়াতে গম পাই গ'লোঁ যে ডি নম্বৰ অপশ্যন ইয়াতে শুদ্ধ উত্তৰ পূৰা ক্লিয়াৰ ন আপোনালোকৰ ধুনীয়াকৈ প্ৰতিটো কুৱেশ্যন আপোনালোকে ক্লিয়াৰ কৰি গৈ থাকিব কুৱেশ্যনৰ লগতে মই ধুনীয়াকৈ কনচেপ্টসমূহো আপোনালোকক ক্লিয়াৰ কৰি দি গৈ থাকিম মাথো ধুনীয়াকৈ আপোনালোকে সকলোৱে চাব আৰু বন্ধুসকল আপোনালোকে সকলোৱে ভিডিঅ'টো লাইক কৰিব ঠিক আছে লগতে আপোনালোকৰ যিমানখিনি বন্ধু বান্ধৱী আছে তেওঁলোকৰ মাজলৈও শ্বেয়াৰ কৰিব কিয়নো মই বহুত বেছি উন্নতমানৰ প্ৰশ্ন আপোনালোকৰ মাজলৈ প্ৰতিদিনে লৈ আহি থাকিম ঠিক আছে এবাৰ চাওকচোন দুই নম্বৰৰ প্ৰশ্নটো ইয়াতে কি লোৱা হৈছে এ ৱাট ইজ চ'ল্ড ৰেছ নাইন হাণ্ড্ৰেড ফিফটি আফটাৰ এলাউং এ ডিছকাউণ্ট অফ ফাইভ পাৰ্চেণ্ট ফাইন দ্য এম আৰ পি মানে ইয়াতে আমাক প্ৰশ্নটোত কৈছে যে পাঁচ শতাংশ ৰেহাই দিয়াত এটা ঘড়ী কিমান টকাত বিক্ৰী কৰিছে নশ পঞ্চাছ টকাত বিক্ৰী কৰিলে এতিয়া ঘড়ীটোৰ যিটো লিখিত মূল্য অৰ্থাৎ ঘড়ীটোৰ যিটো এম আৰ পি সেই এম আৰ পি কিমান আমাক ইয়াতে সুধিছে গতিকে আমি নিশ্চয় সকলোৱে জানো যে যেতিয়া কোনোবা এটা বস্তু ডিচকাউণ্ট দিয়া হয় তেতিয়াহ'লে সেই বস্তুটো ডিচকাউণ্ট কাৰ ওপৰত দিয়া হয় সদায় এম আৰ পিৰ ওপৰত বেচ কৰি কিনে ডিচকাউণ্ট দিয়া হয় হয়নে মানে এম আৰ পিটো প্ৰথমতে নিৰ্দিষ্ট কৰি লোৱা হয় আৰু তাৰ ওপৰত বেচ কৰি কিনে সদায় মানে ডিচকাউণ্ট দিয়া হয় আৰু এইটো কনচেপ্ট মই আপোনালোকক ধুনীয়াকৈ আগতে বুজাইছোঁ ঠিক যেনেদৰে প্ৰফিট বা লছ হ'ব লাগিলে সদায় কষ্ট প্ৰাইজৰ ওপৰত ডিপেণ্ড কৰা হয়নে ঠিক একেদৰে ডিছকাউণ্ট কাৰ ওপৰত বেচ কৰা হয় এম আৰ পিৰ ওপৰত গতিকে ইয়াতে ডিছকাউণ্ট কিমান দিছে ফাইভ পাৰ্চেণ্ট ডিচকাউণ্ট দিছে আৰু ফাইভ পাৰ্চেণ্টটোক যদি আমি ফ্ৰেকশ্যনলৈকে লৈ আহোঁ তেতিয়াহ'লে কি আছিলে যে ফাইভ পাৰ্চেণ্টটোক ফ্ৰেকশ্যনলৈকে লৈ আহিলে আমাৰ আছিলে ইয়াতে বিছভাগৰ এক ওৱান বাই টুৱেণ্টি তাৰমানে কি আছিলে ফাইভ পাৰ্চেণ্ট অৰ্থাৎ ইয়াতে চাওক ইয়াৰে যিটো তলৰ হৰ আছিলে এইটো সদায় ইনিচিয়েল পাৰ্টখিনি বুজায় অৰ্থাৎ এইটো কি বুজাব এম আৰ পি বুজাব আৰু ওপৰৰ পাৰ্টটোৱে কি বুজাব ইয়াৰে ডিচকাউণ্টখিনি বুজাব অৰ্থাৎ ঘড়ীটোৰ যিটো লিখিত মূল্য সেইটো যদি বিচ ৰেচিঅ' আছিল তেতিয়াহ'লে বেছিছে কিমানত বিছতকৈ এক কম অৰ্থাৎ ঘড়ীটো ঊনৈছ ৰেচিঅ'ত কি কৰিছে বিক্ৰী কৰিছে এতিয়া আমাক ইয়াতে কুৱেশ্যনটোত কৈছে যে নহয় নশ পঞ্চাছতহে ঘড়ীটো বিক্ৰী কৰিছে মই কৈছোঁ যে ঠিকেই আছে একেই কথা নশ পঞ্চাছত বিক্ৰী কৰে নহয় ঊনৈছ ৰেচিঅ'ত বিক্ৰী কৰে দুটা একেই কথা কাৰণ আপোনালোকে ধুনীয়াকৈ এতিয়া কি কৰি দিয়ক এই যিটো ঊনৈছ ৰেচিঅ' ঊনৈছ ৰেচিঅ'টো আপোনালোকে ধুনীয়াকৈ নশ পঞ্চাছ বনাই দিয়ক একদম ধুনীয়াকৈ বনাই দিয়ক চাওক ঊনৈছ মানে যদি নশ পঞ্চাছ হয় তেতিয়াহ'লে একৰ ভেলু কিমান হ'ব এক ৰেচিঅ' মানে কিমান হ'ব ঊনৈছটো ৰেচিঅ' হয় আৰু ঊনৈছ ৰেচিঅ' মানে কিমান বোলে নশ পঞ্চাছ হয় ত' ঊনৈছ পাঁচগুণ আমি সকলোৱে জানো কিমান বোলে ঊনৈছ পাঁচ গুণ পঁচানব্বৈ গতিকে ডেফিনেটলি এতিয়া ঊনৈছ পঞ্চাছ গুণ হৈ আছে হয়নে নহয় মানে ঊনৈছ পঞ্চাছ গুণ কিমান বোলে নশ পঞ্চাছ ত' এক ৰেচিঅ' মানে আমি ধুনীয়াকৈ গম পালোঁ কিমান হয় বোলে পঞ্চাছ হয় ত' আমি কি গম পালোঁ ইয়াতে ঊনৈছটা ৰেচিঅ'ৰ ভেলু যদি নশ পঞ্চাছ হয় তেতিয়াহ'লে এটা ৰেচিঅ'ৰ ভেলু কিমান হ'ব ইয়াতে কেৱল পঞ্চাছ হ'ব হয়নে মাত্ৰ পঞ্চাছ গতিকে ইয়াতে ধুনীয়াকৈ আমি যদি বিছ ৰেচিঅ'ৰ ভেলু এতিয়া উলিয়াব যাওঁ বিছৰ লগত পঞ্চাছ পূৰণ কৰি দিলে আমাৰ এনচাৰ ওলাই গ'ল মানে বিছ পঞ্চাছ গোট কিমান হ'ব বোলে এক হাজাৰ অৰ্থাৎ যিটো ঘড়ীৰ এম আৰ পি আছিলে সেইটো কিমান আছিলে ইয়াতে এক হাজাৰ টকা আছিলে দেখিছে আপোনালোকে কোনো ধৰণৰ সূত্ৰ আমি প্ৰয়োগ কৰা নাই আৰু ধুনীয়াকৈ এন্সাৰো উলিয়াইছোঁ খুব সুন্দৰভাৱে বুজিও পাইছোঁ হয়নে এইবাৰ চাওক আগবাঢ়িছোঁ আমি ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ আৰু এইটোও লোৱা হৈছে পাৰ্চেটেজৰ পৰা আৰু পাৰ্চেণ্টেজ নিশ্চয় আপোনালোকে সকলোৱে জানে হয়নে যে বহুত গুৰুত্বপূৰ্ণ হয় আৰু যিকোনো পৰীক্ষাৰ বাবে হয়নে এনেকুৱা নহয় যে কেৱল পাৰ্চেণ্টেজ আপোনালোকে ডি এইচ এছৰ পৰীক্ষাতহে পাব বা পাৰ্চেণ্টেজ কেৱল আপোনালোকে থাৰ্ড গ্ৰেড ফৰ্থ গ্ৰেড যিটো আছাম ডাইৰেক্ট ৰিকুৱাৰমেণ্ট আহি আছে তাতহে পাব তেনেকুৱা একো নহয় আপোনালোকে যিকোনো এক্সাম দিবলৈ যাওক ষ্টেট লেভেল হওক চেণ্ট্ৰেল লেভেল হওক সকলোতে আপোনালোকে পাৰ্চেণ্টেজৰ কুৱেশ্যন পাব হয়নে গতিকে চাওকচোন খুব ধুনীয়া প্ৰশ্ন এইটো আৰু এই প্ৰশ্নটোত ইয়াতে আমাক কি কৈছে যে ফাইন দা নাম্বাৰ এ ইফ এইট পইণ্ট ফ'ৰ পাৰ্চেণ্ট অফ এ ইজ ফ'ৰ্টি টু মানে যদি আমাক ইয়াতে এৰ এটা কণ্ডিশ্যন কৈছে যে যদি এৰ এইট পইণ্ট ফ'ৰ পাৰ্চেণ্ট এ এটা সংখ্যা হয় আৰু সেই সংখ্যাটোৰ যদি এইট পইণ্ট ফ'ৰ পাৰ্চেণ্ট আমি উলিয়াওঁ তেতিয়াহ'লে আমি ফ'ৰ্টি টু পাম বুলি কৈছে ঠিকে আছে গতিকে এৰ যিটো ভেলু সেই এৰ ভেলুটো ইয়াতে আমাক উলিয়াব দিছে একদম চিম্পুলকৈ মই বুজাই দিছোঁ চাব আপোনালোকে ধুনীয়াকৈ ইয়াতে একদম ধুনীয়াকৈ আপোনালোকে মোৰ লগে লগে কৰি থাককচোন যে ইয়াতে কুৱেশ্যনটোত আমাক কি কৈছে যে এইট পইণ্ট ফ'ৰ পাৰ্চেণ্ট ত' এইট পইণ্ট ফ'ৰ পাৰ্চেণ্ট হয় হয় নহয় আঠ দশমিক চাৰি শতাংশ মানে বিয়াল্লিছ তো এতিয়া চাওক আপোনালোকে এই একেই কণ্ডিশ্যনটো মাজৰ পৰা যদি দশমিকটো আপুনি নোহোৱা কৰিব লাগে তেতিয়াহ'লে কি কৰিব লাগে বোলে এঘৰৰ দশমিক আছে তো দছেৰে পূৰণ ত' আপুনি এটা কাম কৰিব পাৰে আপুনি যদি এনেকৈ লিখে যে চৌৰাশী পাৰ্চেণ্ট দহ কোৰণ দিলে সমান চীনত এইপিনেও দহ কোৰণ দিব লাগিব বিয়াল্লিছ দহ গুণ কিমান হ'ব বোলে চাৰিশ বিছ ত' কিবা ইয়াতে আমি ভুল লিখিছোঁ একদম লিখা নাই কিয় এইট পইণ্ট ফ'ৰ পাৰ্চেণ্ট ইকুৱেল ফ'ৰ্টি টু ত' আমি সেইটো একেধৰণে লিখিব পাৰোঁ যে এইটি ফ'ৰ পাৰ্চেণ্ট ইকুৱেল কিমান হ'ব ফ'ৰ টুৱেণ্টি ঠিকে আছে ত' কোনোবা এটা সংখ্যাৰ চৌৰাশী শতাংশ মানে কিমান হয় চাৰিশ বিছ হয় ত' ইয়াতে আপোনালোকে ধুনীয়াকৈ এতিয়া চাওক চৌৰাশী শতাংশ মানে কি হয় এশ ভাগৰ চৌৰাশী হয় ঠিকে আছে তো আপোনালোকে এইটো ধুনীয়াকৈ কাটকুটো কৰিব পাৰে অকণমান সৰু কৰি ল'ব পাৰে ৰেচিঅ'টো সৰু কৰিলে কেনেকুৱা হ'ব আপোনালোকে ধুনীয়াকৈ চাৰিৰে কাটিব পাৰে চাৰি দুগুণ আঠ চাৰি এক গুণ চাৰি আৰু তলত কিমান হ'ব চাৰি পঁচিছ গুণ কিমান এশ এতিয়া আপোনালোকে চাওক তলৰ পাৰ্টটোৱে কি বুজাইছিলে সদায় ইনিচিয়েল পাৰ্টখিনি বুজায় অৰ্থাৎ মূল সংখ্যাটো কোনে বুজাব এতিয়া মূল সংখ্যাটো বুজাব এই তলৰ পঁচিছ ৰেচিঅ'টোৱে ঠিকে আছে আৰু এই যি এইট পইণ্ট ফ'ৰ পাৰ্চেণ্ট অৰ্থাৎ এই যিটো চৌৰাশী শতাংশ এইখিনি কোনে বুজাব ওপৰৰ পাৰ্টটোৱে এতিয়া চাওক আপোনালোকে যে একিছ ৰেচিঅ' একিছ ৰেচিঅ' মানে যদি চাৰিশ বিছ হয় তেতিয়াহ'লে পঁচিছ ৰেচিঅ' মানে কিমান বোলে একৈছ ৰেচিঅ' মানে চাৰিশ বিছ হ'লে এক ৰেচিঅ' মানে কিমান হ'ব এক ৰেচিঅ' মানে তেতিয়াহ'লে বিছ হ'ব কাৰণ একৈছ দুগুণ বিয়াল্লিছ হয়নে নহয় তো এক ৰেচিঅ'ৰ ভেলু আমি কিমান পালোঁ ইয়াতে বোলে বিছ পালোঁ আমাক লাগে কি পঁচিছ ৰেচিঅ'ৰ ভেলু ত' পঁচিছ বিছ গুণ কিমান হ'ব বোলে পঁচিছ বিছ গুণ হ'ব আপোনাৰ পাঁচশ তো ধুনীয়াকৈ ইয়াতে আমাৰ এনচাৰ ওলাই গ'ল কিমান হ'ব বোলে বি নম্বৰ অপশ্যন ইয়াতে শুদ্ধ উত্তৰ দেখিছে আপোনালোকে এইটো আমি কোনো সূত্ৰ ব্যৱহাৰ কৰা নাই আৰু ধুনীয়াকৈ এনচাৰো উলিয়াই লৈছোঁ এইবাৰ চাওকচোন ইয়াৰে পিছৰ প্ৰশ্ন মাজলৈ আমি আহিছোঁ আৰু এইটো বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন এছ কেলকুলেশ্যনৰ পৰা লোৱা হৈছে আৰু এছ কেলকুলেশ্যনৰ প্ৰশ্ন পৰীক্ষাত অহাৰ বহুত বেছি সম্ভাৱনা থাকে ধুনীয়াকৈ আপোনালোকে এইটো চাওক ইয়াতে কি কৈছে কুৱেশ্যনটোত দ্য ৰেচিঅ' অফ টু ব্ৰাডাৰ্চ এইজ ইজ ওৱান ইজ টু টু এণ্ড ফাইভ ইয়াৰ্ছ বেক দ্য ৰেচিঅ' ৱাজ ওৱান ইজ টু থ্ৰী ৱাট উইল বি দ্য ৰেচিঅ' আফটাৰ ফাইভ ইয়াৰ্ছ মানে ইয়াতে দুজন ভায়েক আছিলে আৰু তেওঁলোকৰ বৰ্তমানৰ যিটো বয়সৰ অনুপাত সেইটো ইয়াতে কিমান থকা বুলি কৈছে যে বৰ্তমানৰ তেওঁলোকৰ বয়সৰ অনুপাত আছে ওৱান ইজ টু টু হয়নে বৰ্তমান ভাইক দুটাৰ বয়সৰ অনুপাত কিমান হয় বোলে ওৱান ইজ টু টু মানে আমি যদি ইয়াতে ধুনীয়াকৈ ধৰি লৈছোঁ যে এটা ভাইকৰ নাম এ আৰু আনটো ভাইকৰ নাম বি ঠিকে আছে ত' তেতিয়াহ'লে এওঁলোকৰ যিটো বয়সৰ ৰেচিঅ' বৰ্তমান কিমান আছে বোলে বৰ্তমান এওঁলোকৰ বয়সৰ ৰেচিঅ' আছে ওৱান ইজ টু টু আৰু যদি আমি পাঁচ বছৰ আগলৈকে ঘূৰি যাওঁ তেতিয়াহ'লে তেওঁলোকৰ বয়সৰ ৰেচিঅ' কিমান হ'ব আছিলে বোলে এই টু আছিলে ওৱান ইজ টু থ্ৰী আছিলে মানে পাঁচ বছৰ আগত পাঁচ বছৰ আগত তেওঁলোকৰ বয়সৰ ৰেচিঅ' কিমান আছিলে ওৱান ইজ টু থ্ৰী ত' এনেকুৱা কণ্ডিশ্যনবিলাক মই আপোনালোকক ধুনীয়াকৈ বুজাই দিছিলোঁ আগতে যে কি কৰিব লাগে আপোনালোকে ইয়াতে প্ৰথমতে আপোনালোকে এই যে ৰেচিঅ' দুটা আছে এই দুটা বজ্ৰ পূৰণ কৰিব লাগে এক তিনিগুণ কিমান তিনি এক দুই গুণ কিমান দুই ত' তিনি আৰু দুইৰ মাজৰ পাৰ্থক্য কিমান হ'ব ইয়াতে তিনি আৰু দুইৰ মাজৰ পাৰ্থক্য হ'ব আপোনাৰ এক অৰ্থাৎ ইয়াতে ৰেচিঅ'ৰ যিটো পাৰ্থক্য সেইটো আপুনি কিমান পালে ইয়াতে এক ৰেচিঅ' পালে অৰ্থাৎ ৰেচিঅ'খিনিৰ পাৰ্থক্য পালে আপুনি এক ৰেচিঅ' আৰু এক ৰেচিঅ' মানে এতিয়া কেইবছৰ হ'ব সেইটো কেনেকৈ উলিয়াব লগা আছিলে তলৰ ৰেচিঅ'ৰ ডিফাৰেঞ্চ ল'ব লগা আছিলে এতিয়া এক আৰু তিনিৰ ডিফাৰেঞ্চ কিমান বোলে দুই আৰু সেই দুইটোৰ লগত আপুনি এই পাঁচ বছৰটো পূৰণ কৰিব লাগে দুই পাঁচ গুণ কিমান দহ তাৰমানে আমি ইয়াতে গম পালোঁ এক ৰেচিঅ'ৰ যিটো ভেলু সেইটো কিমান হয় দহ বছৰ হয় ক্লিয়াৰকে বুজি যাব আপোনালোকে ধুনীয়াকে আমি ইয়াতে গম পালো যে এক ৰেচিঅৰ যিটো ভেলু সেইটো কিমান হয় দহ বছৰ হয় গতিকে বৰ্তমান তেওঁলোকৰ বয়স কি আছিলে এক আৰু দুই আছিলে অৰ্থাৎ এক ৰেচিঅ' মানে দহ বছৰ গতিকে এৰ বৰ্তমান বয়স কিমান বোলে দহ বছৰ বিৰ বৰ্তমান বয়স কিমান বোলে দুই দহ গুণ কিমান হ'ব বিছ বছৰ ঠিকে আছে এই দুটা আমি কি পালোঁ এইটো পালোঁ এৰ বৰ্তমানৰ বয়স এইটো পালোঁ বিৰ বৰ্তমানৰ বয়স ঠিকে আছে এতিয়া চাওক বৰ্তমান এৰ কিমান দহ বছৰ পাঁচ বছৰ পিছত কি হ'ব ডাঙৰ হ'ব পাঁচ বছৰ হয়নে নহয় তো ডাঙৰ পাঁচ বছৰ হ'লে কি হ'ব এ গৈ কিনে পোন্ধৰ বছৰ হ'ব আৰু বি গৈ কিনে কিমান হ'ব তেতিয়া বোলে পঁচিছ বছৰ হ'ব তো এইটো যদি আপোনালোকে এতিয়া ৰেচিঅ'লৈকে আনে তেতিয়াহ'লে ৰেচিঅ'ত আনি দিয়ক ধুনীয়াকৈ দুয়োটাকৈ পাছেৰে কাটি দিয়ক পাঁচ তিনি গুণ পোন্ধৰ পাঁচ পাঁচ গুণ পঁচিছ ত' থ্ৰী ষ্টু ফাইভ কি হ'ব তেওঁলোকৰ পাঁচ বছৰৰ পিছত বয়সৰ অনুপাত হ'ব পূৰা ক্লিয়াৰকৈ বুজি পাইছে ত' যদি আপোনালোকৰ কাৰোবাৰ অকণমান হ'লে কনফিউজন আছে তেতিয়াহ'লে আপোনালোকে মোৰ ইয়াৰে আগত যিবিলাক এজ কেলকুলেশ্যনৰ ওপৰত নিৰ্দিষ্টকৈ বনোৱা ভিডিঅ' আছে সেইখিনি আপোনালোকে ধুনীয়াকৈ চাব প্ৰমিচ কৰি ক'ব পাৰোঁ আপোনালোকৰ এজ কেলকুলেশ্যন লাইফ টাইমৰ বাবে ক্লিয়াৰ হৈ যাব ত' বন্ধুসকল এইবাৰ আমি আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ চলে আৰু খুবেই সুন্দৰ প্ৰশ্ন এইটো আৰু ইয়াতে আমাক প্ৰশ্নটোত কি কৈছে যে ৰহানে তেওঁৰ দোকানত কি কৰিছে ফৰ্টি পাৰ্চেণ্ট ডিছকাউণ্ট লগাই দিছে কি কৰিছে ফৰ্টি পাৰ্চেণ্ট ইয়াতে ৰহানে তেওঁৰ দোকানত ডিচকাউণ্ট লগাই দিছে আৰু ডিচকাউণ্ট লগোৱাৰ পিছত কি হৈছে ৰহানৰ আকৌ টুৱেণ্টি পাৰ্চেণ্ট লাভ হৈছে দেখিছে ৰোহানে এনেকুৱা এজন দোকানী যি ডিছকাউণ্ট দিয়াৰ পিছতো আকৌ টুৱেণ্টি পাৰ্চেণ্ট লাভ কৰিছে ত' আমাক ইয়াতে কুৱেশ্যন কৰিছে যে যদি বস্তুটো ডিছকাউণ্ট নিদিলেহেঁতেন মানে যদি বস্তুটো এম আৰ পি টে বিক্ৰী কৰি দিয়ে তেতিয়াহ'লে ৰোহানৰ কিমান পাৰ্চেণ্ট লাভ হ'ব দেখিছে খুবেই সুন্দৰ প্ৰশ্ন আৰু এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ আমি খুবেই সুন্দৰভাৱে কৰিব লাগিব হয়নে ত' প্ৰথম কথা আপোনালোকে চাওক কিমান ডিছকাউণ্ট দিছে ফ'ৰ্টি পাৰ্চেণ্ট ত' ফ'ৰ্টি পাৰ্চেণ্ট ডিচকাউণ্ট মানে কি আছিলে বোলে পাঁচভাগৰ কি হয় দুই হয় ঠিকে আছে ফ'ৰ্টি পাৰ্চেণ্ট মানে পাঁচভাগৰ দুই হয় টুৱেণ্টি পাৰ্চেণ্ট মানে কি আছিলে বোলে পাঁচভাগৰ এক হয়নে নহয় ত' প্ৰথম কথা ফ'ৰ্টি পাৰ্চেণ্টটো কি আছিলে ডিচকাউণ্ট আছিলে আৰু টুৱেণ্টি পাৰ্চেণ্টটো কি আছিলে প্ৰফিট আছিলে তো ডিছকাউণ্ট কাৰ ওপৰত দিয়া হয় সদায় এম আৰ পিৰ ওপৰত দিয়া হয় মানে ইয়াতে আপোনালোকে চাওকচোন ধুনীয়াকৈ যে এম আৰ পি যদি বস্তুটোৰ কি হয় প্ৰথমতে পাঁচ আছিলে এম আৰ পি যদি বস্তুটোৰ পাঁচ আছিলে তেতিয়াহ'লে সেই বস্তুটো বেচিছে কিমানত মানে ইয়াৰ যিটো বেচা দাম সেইটো কিমান হ'ব পাঁচতকৈ দুই কম মানে তিনিত কি কৰিছে বস্তুটো বিক্ৰী কৰিছে মানে ইয়াতে কি হৈছে এতিয়া ফৰ্টি পাৰ্চেণ্ট ডিচকাউণ্ট দিয়াৰ নিচিনা হৈ গৈছে মানে যদি বস্তুটোৰ এম আৰ পি কি আছিলে পাঁচ ৰেচিঅ' আছিলে তো তাতে দুই ৰেচিঅ'ত ডিছকাউণ্ট দি দিছে লগে লগে বিক্ৰী কৰিছে কিমানত বস্তুটো তিনি ৰেচিঅ'ত এতিয়া আকৌ কি কৈছে ইয়াতে যে টুৱেণ্টি পাৰ্চেণ্ট প্ৰফিট হৈছে ত' প্ৰফিট কাৰ ওপৰত হয় সদায় কিনা দামৰ ওপৰত হয় গতিকে চাওক আপোনালোকে কিনা দাম কিমান হ'ব এতিয়া ইয়াতে কিনা দাম যদি বস্তুটোৰ পাছ হয় তেতিয়াহ'লে বেচা দাম কিমান হ'ব বোলে তেতিয়াহ'লে বেচা দাম পাছতকৈ এক বাঢ়িব মানে ছয়ত কি কৰিব লাগিব বস্তুটো বিক্ৰী কৰিব লাগিব আমি ইয়াতে কি দেখিলোঁ ধুনীয়াকৈ যে গোটেইখিনি বস্তুটো ঠিকেই আছে কিন্তু বস্তুটোতো এটাই বস্তু হয় ত' প্ৰথমতে এম আৰ পি চোৱাতে বেচা দামটো আমি তিনি ৰেচিঅ' পাইছোঁ আৰু চি পি চোৱাতে আমি কি পালোঁ বস্তুটোৰ বেচা দামটো পালোঁ আমি ছিক্স ৰেচিপি ৰেচিঅ' হয়নে তিনি ৰেচিঅ' আৰু ছয় ৰেচিঅ' আমি দুটা বেলেগ বেলেগ ৰেচিঅ' পালোঁ কিন্তু বস্তুটোতো এটাই বেচিছে গতিকে বেচা দাম কি হ'ব লাগিব এটাই হ'ব লাগিব গতিকে তিনি আৰু ছয়টো যদি আপুনি এতিয়া এটা বনাই দিয়ে তেতিয়াহ'লে কি কৰিব লাগিব তিনি আৰু ছয় আপুনি এলচিয়াম ল'ব লাগিব তো তিনি আৰু ছয় এলচিয়ামটোতো ছয়ে হয় গতিকে আপুনি কাম কৰিব পাৰে তিনিটো ধুনীয়াকৈ ছয় বনাই দিব পাৰে ত' তিনিটো ছয় বনাই দিলে কি কৰিলে তিনিটোৰ লগত আপুনি দুই গুণ পূৰণ কৰিলে তো ইবা কৰাৰ পাঁচটোৰ লগতো আপুনি এতিয়া দুই গুণ পূৰণ কৰি দিয়ক পাঁচ দুই গুণ কিমান বুলেট দহ তো এতিয়া পূৰা ক্লিয়াৰ হৈ গৈছে দেখিছে আপোনালোকে ধুনীয়াকৈ যে বস্তুটোৰ যিটো এম আৰ পি সেইটো কিমান হয় বুলেট দহ হয় বস্তুটোৰ যিটো বেচা দাম সেইটো কিমান হয় বোলে ছয় হয় আৰু বস্তুটোৰ যিটো কিনা দাম সেইটো কিমান হয় বোলে পাঁচ হয় ত' গোটেইখিনি আমাৰ মিলি গ'ল এতিয়া আমাক ইয়াতে কুৱেশ্যন কি কৰিছিলে যে যদি বস্তুটো এম আৰ পিত বিক্ৰী কৰে মানে পাঁচ টকাত বস্তুটো কিনি আনিছিলে হয়নে নহয় মানে পাঁচ ৰেচিয়ত বস্তুটো কি কৰিছিলে কিনি আনিছিলে আনি যদি এতিয়া দহ ৰেচিয়ত বিক্ৰী কৰি দিয়ে তেতিয়াহ'লে লাভ কিমান হ'ব পাঁচত কিনি দহত বিক্ৰী কৰিলে লাভ কিমান বোলে পাঁচত পাঁচ লাভ হৈ যাব পাছত কিনিছিল দছত বেচিছিল ত' ডেফিনেটলি পাছ লাভ হ'ব কাৰ ওপৰত লাভ হ'ব পাছটো পাছৰ ওপৰতে পাছ লাভ হ'ব গতিকে এইটো যদি আমি হাণ্ড্ৰেড পাৰ্চেণ্ট দি কিনে ইয়াৰ যদি আমি পাৰ্চেণ্টেজলৈকে লৈ যাওঁ তেতিয়াহ'লে কি হ'ব পাঁচ একগুণ পাছ মানে হাণ্ড্ৰেড পাৰ্চেণ্ট কি হ'ব ইয়াতে প্ৰফিট হ'ব ক'ত আছে ডি নম্বৰ অপশ্যন ইয়াতে শুদ্ধ উত্তৰ পূৰা ক্লিয়াৰ তো এনেকুৱা ধৰণৰ প্ৰশ্ন পৰীক্ষাত অহাৰ বহুত বেছি সম্ভাৱনা থাকে ধুনীয়াকৈ ক্লিয়াৰ কৰি গৈ থাকিব এতিয়া চাওকচোন ইয়াৰে পিছৰ প্ৰশ্নটো আৰু এই প্ৰশ্নটোত ইয়াতে আমাক কি কৈছে যে যদি এটা কাম বাৰজন মানুহে কি কৰে দিনত কৰিব পাৰে তেন্তে সেই কামটো পোন্ধৰজন মানুহে কিমান দিনত কৰিব একদম চিম্পুল কথা বহুত সহজকৈ কৰিব পাৰিব যে বাৰজন মানুহে কামটো কেইদিনত কৰিছে বিছ দিনত তো এক মানুহে কিমান দিনত কৰিব লাগিব বাৰ পূৰণ বিছ দিনত কৰিব লাগিব চিম্পুল কথা ত' পোন্ধৰজন মানুহে কেইদিনত কৰিব তো পোন্ধৰৰে হৰণ কৰি দিয়ক এন্সাৰটো থৌকাকৈ আপোনালোকে কটা কাটি কৰি দিয়ক ইয়াতে কটা কাটি কৰিলে কি হ'ব পাঁচ তিনি গুণ কিমান পোন্ধৰ পাঁচ চাৰি গুণ কিমান বিছ তিনি চাৰি গুণ কিমান হ'ব বাৰ ত' চাৰি চাৰি গুণ আমি পাই গ'লোঁ ষোল্ল মানে ইয়াতে আমি গম পালোঁ যে উত্তৰ কি হ'ব ষোল্ল দিন হ'ব ঠিক আছে বি নম্বৰ অপশ্যন ইয়াতে শুদ্ধ উত্তৰ মই আশা কৰিছোঁ ধুনীয়াকৈ ক্লিয়াৰ কৰি গৈ আছে আপোনালোকে এইবাৰ চাওক আগবাঢ়িছোঁ আমি ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজলৈ আৰু এইটো বহুত বেছি গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় ইয়াতে কি কৈছে যে এইটিন কিউব প্লাছ ছেভেণ্টিন কিউব আপোন এইট্টিন ইন্টু এইট্টিন প্লাছ ছেভেণ্টিন ইন্টু ছেভেণ্টিন মাইনাছ এইটিন ইন্টু ছেভেণ্টিন তো এইটো যদি আমি কেলকুলেট কৰিব যাওঁ তেতিয়াহ'লে ইয়াতে আমাক লাগিব এল জেব্ৰিক ফৰ্মুলা তো এল জেব্ৰিক ফৰ্মুলা মই আপোনালোকক আগতে শিকাইছিলোঁ একিউবিকোবেই হওক বা আপোনালোকৰ এ প্লাছ বি হ'ল স্কুৱাৰে হওক এ মাইনাছ বি হোল স্কুৱাৰে হওক এ স্কোৱেৰ মাইনাছ বি স্কুৱাৰ হওক এনেকুৱা বিভিন্ন ধৰণৰ মই এলজেবেটিক ফৰ্মুলা আপোনালোকক দিছিলোঁ আগতে আৰু আজি ইয়াতে এপ্লাই কৰিব লাগিব আপোনালোকে এ কিউ প্লাছ বি কিউবৰ যিটো সূত্ৰ সেইটো মানে আপোনালোকে অৰ্থটোক যদি এ হিচাপে ধৰে সত্ৰটোক যদি বি হিচাপে ধৰে তেতিয়াহ'লে আমি ইয়াতে ক'ব পাৰোঁ যে এইটো কি সূত্ৰ পৰি আছে এ কিউ প্লাছ বি কিউব আৰু এ কিউ প্লাছ বি কিউব মানে কি আছিলে বোলে এ কিউ প্লাছ বি কিউব মানে আছিলে আমাৰ এ প্লাছ বি হোল ইন্টু কি আছিলে এ প্লাছ বি হোল ইনটো আছিলে আমাৰ এছ প্লাছ বি স্কুৱেৰ মাইনাছ কি আছিলে এ বি আছিলে হয়নে এ স্কুৱাৰ প্লাছ বি স্কুৱাৰ মাইনাছ কি আছিলে এ বি আছিলে আৰু এইটো কাৰ সূত্ৰ আছিলে এ কিউব্লাছ বি কিউবৰ সূত্ৰ আছিলে এতিয়া চাওকচোন আপোনালোকে ধুনীয়াকে ওপৰতটো এ কিউ প্লাছ বি কিউব আছে তলত এইটিন ইন্টু এইট্টিন মানে আমি ধুনীয়াকৈ এ স্কুৱেৰ ক'ব পাৰোঁ ছেভেণ্টিন ইন্টু ছেভেনটিন আমি ক'ব পাৰোঁ যে বি স্কুৱেৰ আৰু ইয়াতে আমি এ আৰু বি মানে মাইনাছ এ বি আমি ধুনীয়াকৈ ক'ব পাৰোঁ মানে আপোনালোকে ধুনীয়াকৈ চাওক আমি যদি ওঠৰটোক এ হিচাপে ধৰোঁ তো এ কিউব হয়নে সত্ৰটোক যদি আমি বি হিচাপে ধৰোঁ তো এইটো কি হ'ব বি কিউব ঠিকে আছে পূৰা ক্লিয়াৰ এতিয়া চাওক ওঠৰটোক আমি এ হিচাপে ধৰিছিলোঁ গতিকে ইয়াতে এ স্কুৱেৰ প্লাছ সত্ৰটোক বি হিচাপে ধৰিছিলোঁ তো বি স্কুৱেৰ মাইনাছ এ আৰু বি হয়নে এ বি হৈ গ'ল আৰু এ কিউব প্লাছ বি কিউব মানে কি আছিলে এইখিনি আছিলে হয়নে এ কিউ প্লাছ বি কিউব মানে এইখিনি আছিলে গতিকে চাওক ইয়াতে এটা এস্কুৱেৰ আছে ইয়াতে এটা এ স্কুৱেৰ ইয়াতে এটা বি স্কুৱেৰ আছে ইয়াতে এটা বি স্কুৱেৰ ইয়াতে এটা এ বি আছে ইয়াতে এটা মাইনাছ এ বি আছে অ'কে গোটেইখিনি ধুনীয়াকৈ কাটিলোঁ থাকিল কি কেৱল এইখিনি বাচি থাকিল এ প্লাছ বি হ'ল বাচি থাকিল এ প্লাছ বি মানে কিমান এইট্টিন চেভেণ্টিন ত' এইটিন আৰু চেভেণ্টিন যদি আমি ইয়াতে প্লাছ কৰোঁ তেতিয়াহ'লে আমি ইয়াৰে উত্তৰ কিমান পাম ধুনীয়াকৈ ইয়াতে উত্তৰ আমি পাই যাম আঠে সাতে পোন্ধৰৰ পাঁচ তাৰপিছত কি হ'ব একে একে দুই একে তিনি ন থাৰ্টি ফাইভ কি হ'ব ইয়াৰে শুদ্ধ উত্তৰ গতিকে ইয়াতে শুদ্ধ উত্তৰটো চাগে লোৱাতে হোৱা নাছিলে কিবা গণ্ডগোল হৈছিলে চাগে বাট ইয়াৰে যিটো শুদ্ধ উত্তৰ সেইটো কিমান হ'ব থাৰ্টি ফাইভ হ'ব পূৰা ক্লিয়াৰ সকলোৰে কনচেপ্টটো ক্লিয়াৰ তো এতিয়া আমি আগবাঢ়িছোঁ ইয়াৰে পিছৰ প্ৰশ্নটোৰ মাজত আৰু এইটো খুবেই গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় আৰু বহু কেইবাৰ আহিছে এনেকুৱা ধৰণৰ প্ৰশ্ন ইয়াতে কৈছে যে এটা ৰম্বৰ বাহুৰ দিশ বিছ চেণ্টিমিটাৰ আৰু এডাল কৰ্ণৰ দিশ বত্ৰিছ চেণ্টিমিটাৰ সেই ৰম্বটোৰ আমাক কালি উলিয়াব দিছে ত' ৰম্ব কেনেকুৱা হয় মানে যাৰ গোটেইকেইডাল বাহু সমান আৰু কোনকেইটা সমান নহয় হয়নে মানে বিপৰীত কোনবোৰ বাৰু সমান এতিয়া চাওক এনেকুৱা হয় ৰমবাছবিলাক আৰু ৰমবাছৰ ইয়াতে এই যে বাহু বাহু গোটেইকেইডাল সমান হয় গতিকে বাহুৰ মান কিমান দিছে আমাক ইয়াতে বিছ চেণ্টিমিটাৰ দিছে আকৌ আমাক কি কৈছে এডাল কৰ্ণ ইয়াতে আমাক দিছে এডাল কৰ্ণ আমাক কিমান দিছে যে এই যিডাল কৰ্ণ কৰ্ণডাল আমাক দিছে ইয়াতে বত্ৰিছ চেণ্টিমিটাৰ কিমান বোলে বত্ৰিছ চেণ্টিমিটাৰ দিছে এই কৰ্ণডাল ঠিকে আছে এতিয়া চাওক আমি যদি ইয়াৰে ৰম্বৰ যদি কালি উলিয়াব লাগে তেতিয়াহ'লে আমাক দুয়োডাল কৰ্ণৰে মান লাগিব মানে সূত্ৰটো কি আছিলে হাফ ইণ্টু ডি ৱান ইন্টু ডি টু ত' এইটো আছিলে ৰম্বৰ কালি উলিওৱা সূত্ৰ এতিয়া ইয়াতে ডি ৱানহে আছে মানে কৰ্ণ একহে আছে ত' কৰ্ণ দুই আমি উলিয়াব লাগিব ত' আমি যদি এনেকুৱাকৈ কৰ্ণ দুইডালো যদি আমি উলিয়াব যাওঁ তেতিয়াহ'লে আমাৰ ৰম্বৰ কিছুমান ইয়াতে কি আছিলে ধৰ্ম আছিলে যে যেতিয়া ৰমবাছৰ কৰ্ণ দুডালে কি কৰিব এডালে আনডালক যেতিয়া এনেকুৱাকৈ কাটা কাটি কৰিব তেতিয়া কি হ'ব সমানে দিখণ্ডিত কৰে মানে এই পাৰ্টটো যিমান হ'ব এই পাৰ্টটো সিমান হ'ব এই পাৰ্টটো যিমান হ'ব এই পাৰ্টটো সিমান হ'ব আৰু ইয়াতে কোণবিলাক কি হ'ব সদায় নব্বৈ ডিগ্ৰীৰ কোণ ইয়াতে উৎপন্ন কৰে চাৰিটা ঠিকে আছে গতিকে এইডাল কি হয় গোটেইডাল কিমান বোলে গোটেইডাল হ'ব ইয়াতে বত্ৰিছ চেণ্টিমিটাৰ গতিকে আমি ক'ব পাৰোঁ যে এইখিনি ষোল্ল চেণ্টিমিটাৰ আৰু এইখিনি ষোল্ল চেণ্টিমিটাৰ ঠিকে আছে আৰু এটা কাম কৰিব পাৰে আপোনালোকে ধুনীয়াকৈ ইয়াতে চাই লওকচোন যে এনেকৈ যদি এইটো যিহেতু নব্বৈ ডিগ্ৰীৰ কোন গতিকে আমি পাইথাগৰাছৰ ধৰ্মটো ইয়াতে লগাই কিনে আমি এইখিনিৰ মান উলিয়াব পাৰোঁ আমাক যিহেতু এতিয়া এইখিনিৰ মান লাগে এইখিনিৰ মান পালে আমি এইখিনি নিজেই পাই যাম কাৰণ এইখিনি আৰু এইখিনি সমান হয় বস্তুটো বুজিছেনে আপোনালোকে এইখিনিৰ মান যিমান হ'ব এইখিনিৰ মানো সিমান হ'ব মানে এইটো কি হয় ৰমবাছৰ ধৰ্মই হয় গতিকে ইয়াতে চাওক এইডাল যদি আমি এতিয়া ত্ৰিভূজটোৰ অতিভূজ হিচাপে ধৰোঁ এইডাল যদি ভূমি হিচাপে ধৰোঁ তো এইডাল ডেফিনেটলি লম্ব হৈ যাব গতিকে আমি ধুনীয়াকৈ গম পাওঁ যে কি আছিলে লম্ব স্কুৱেৰ যোগ ভূমি স্কুৱেৰ ইকুৱেল অতি ভূ স্কুৱেৰ ত' এইখিনিক যদি আমি এতিয়া এক্স হিচাপে ধৰোঁ তো আমি এনেকুৱাকৈ ক'ব পাৰিম যে এক্স স্কুৱেৰ ইকুৱেল কি হ'ব টুৱেণ্টি স্কুৱেৰ মাইনাছ ছিক্সটিন স্কুৱেৰ ঠিকে আছে পাইঠাগ ধৰ্ম ইয়াতে লগাই দিছোঁ ত' বিছ বিছ গুণ কিমান হ'ব ইয়াতে চাৰিশ ষোল্ল ষোল্ল গুণ কিমান হ'ব বোলে দুশ ছাপন্ন কিমান থাকিল ইয়াতে এশ চৌৰাল্লিছ এইটো কাৰ ভেলু পালোঁ আমি এক্স স্কুৱেৰৰ ভেলু পালোঁ ঠিকে আছে এতিয়া আপোনালোকে চাওক যে এই যিটো এক্স স্কুৱেৰ এক্স স্কুৱেৰৰ ভেলু আমি কিমান পালোঁ ওৱান ফ'ৰ্টি ফ'ৰ পালোঁ হয়নে গতিকে এক্স স্কুৱেৰ মানে যদি ওৱান ফ'ৰ্টি ফ'ৰ হয় তেতিয়াহ'লে এক্স মানে কিমান হ'ব এক্স মানে তেতিয়াহ'লে ৰুট ওৱান ফ'ৰ্টি ফ'ৰ হ'ব ত' ৰুট ওৱান ফ'ৰ্টি ফ'ৰ মানে কি আছিলে আমাৰ বাৰ আছিলে হয়নে বাৰ বাৰ গুণ এশ চৌৰাল্লিছ গতিকে আমি ধুনীয়াকৈ এতিয়া গম পালোঁ যে এক্সৰ যিটো ভেলু সেইটো কিমান হয় ইয়াতে বাৰ হয় মানে এই যিখিনি এক্স আছিলে এইখিনি কিমান হ'ব বাৰ হ'ব গতিকে ওপৰৰখিনিও কিমান হ'ব এইখিনিও বাৰ হ'ব কাৰণ এইখিনি যিমান এইখিনিও সমান দুখিনি সমানেই হয় গতিকে গোটেই যিডাল কৰ্ণ এই গোটেই কৰ্ণডাল এতিয়া কিমান হ'ব বাৰ বাৰ চৌব্বিছ আৰু এইডাল কৰ্ণ কিমান আছিলে বোলে কুৱেশ্যনত দিয়াই আছে বোলে বত্ৰিছ তো ধুনীয়াকৈ আমি গম পালোঁ যে ইয়াতে ডি ৱান কিমান দিয়া আছে হাফটোতো বাৰু সূত্ৰ মতে আহিব ডি ৱান দিয়া আছে আমাক বত্ৰিছ তাৰপিছত আমি ডি টো কিমান পালোঁ বাৰ বাৰ চৌব্বিছ পূৰা ক্লিয়াৰ এতিয়া ইয়ালৈকে ধুনীয়াকৈ এতিয়া চাওক আপোনালোকে দুইৰে ধুনীয়াকৈ কোনোবা এটা কাটি দিয়ক বাৰু চৌবিছকৈ কাটি দিয়ক দুই বাৰ গুণ চৌব্বিছ এতিয়া বাৰ বত্ৰিছ গুণ কিমান হ'ব বাৰ আৰু বত্ৰিছ যদি আপোনালোকে পূৰণ কৰে তেতিয়াহ'লে আপোনালোকে ধুনীয়াকৈ ইয়াৰে উত্তৰটো পাই গ'ল কিমান হ'ব বাৰ বত্ৰিছ গুণ হ'ব আপোনাৰ তিনিশ চৌৰাশী হয়নে মানে তিনিশ চৌৰাশী বৰ্গ চেণ্টিমিটাৰ কি হ'ব ইয়াতে এই যিটো ৰমবাছ আছিলে এই ৰম্বটোৰ কি হ'ব কালি হ'ব পূৰা ক্লিয়াৰ আপোনালোকৰ মই আশা কৰিছোঁ ধুনীয়াকৈ ক্লিয়াৰ কৰিব পাৰিছে এতিয়া চাওকচোন ইয়াৰে পিছৰ প্ৰশ্নটো আৰু এইটোও বহুত গুৰুত্বপূৰ্ণ প্ৰশ্ন হয় এনেকুৱা ধৰণৰ প্ৰশ্ন ময়ো এক্সোৱেলি আপোনালোকক বহুকেইবাৰ বুজাই দিছোঁ আকৌ এটা প্ৰশ্ন লৈছোঁ যাতে কনচেপ্টবিলাক ক্লিয়াৰ হয় ইয়াতে আমাক কৈছে হুইটছ নাম্বাৰ ইজ পাৰফেক্ট স্কুৱাৰ মানে ইয়াতে পূৰ্ণ বৰ্গ কোনটো হয় সেইটো আমাক সুধিছে আৰু আমি বহুখিনি কথা ইয়াতে আলোচনা কৰিছিলোঁ বিশেষকৈ পূৰ্ণ বৰ্গৰ ওপৰত যে পূৰ্ণ বৰ্গ কোনোবা এটা সংখ্যা হ'ব লাগিলে সেই সংখ্যাটোৰ এককৰ ঘৰত কেতিয়াও কি হ'ব নোৱাৰে দুই হ'ব নোৱাৰে এককৰ ঘৰত কেতিয়াও তিনি হ'ব নোৱাৰে এককৰ ঘৰত কেতিয়াও সাত হ'ব নোৱাৰে এককৰ ঘৰত কেতিয়াও আঠ হ'ব নোৱাৰে আৰু কেতিয়াও কেনেকুৱা হ'ব নোৱাৰে এটা জিৰ' হ'ব নোৱাৰে তিনিটা জিৰ' হ'ব নোৱাৰে পাঁচটা জিৰ' হ'ব নোৱাৰে তো এনেকুৱা ধৰণে জিৰ' থাকিব নোৱাৰে ত' সেইবিলাক কি হয় পাৰফেক্ট স্কুৱেৰ নহয় মানে যদি ইয়াতে থাকে দুই মানে এককৰ ঘৰত যদি দুই থাকে তিনি থাকে সাত থাকে আঠ থাকে বা এটা শূন্য তিনিটা শূন্য পাঁচটা শূন্য ত' এনেকুৱা ধৰণে যদি থাকে তেতিয়াহ'লে সেইবিলাক কেতিয়াও পাৰফেক্ট স্কুৱেৰ বা পূৰ্ণ বৰ্গ সংখ্যা নহয় এতিয়া চাওক ইয়াতে এককৰ ঘৰত কি আছে সাত আছে ত' সাত থাকিলে পূৰ্ণ বৰ্গ সংখ্যা নহয় তাৰপিছত ইয়াতে চাওক পাঁচ আছে পাছ হ'ব পাৰে কাৰণ দুই তিনি সাত আঠৰ ভিতৰত পাছটো নাই গতিকে ইয়াতে এইটোৱে কি হ'ব উত্তৰ ইয়াতে চাওক আঠ আছে আঠ থাকিলে নহয় তিনিটা শূন্য আছে তো তিনিটা শূন্য থাকিলেও নহয় হয়নে তো এনেকুৱা ধৰণে কনচেপ্টবিলাক আপোনালোকে ধুনীয়াকৈ ক্লিয়াৰ কৰি গৈ থাকিব আৰু মইতো আছোঁৱেই আপোনালোকৰ লগত হয়নে মেথছৰ প্ৰব্লেম গুচোৱাৰ বাবে এতিয়া চাওক ইয়াৰে পিছৰ প্ৰশ্নটো লগতে আজিৰ ভিডিঅ'টোৰ শেষৰটো প্ৰশ্নটো চাওকচোন খুব ধুনীয়াকৈ ইয়াতে কি কৈছে ৰুট এইট বাই ৰুট টু ইকুৱেল কিমান হ'ব ত' ৰুট এইটটো আমি লিখিব পাৰোঁ ৰুট এইট মানে কি হয় আমি চাওকচোন এনেকুৱাকৈ লিখিব পাৰোঁনে টু ইন টু টু ইন টু টু পাৰোঁনে ডেফিনেটলি পাৰোঁ মানে আমি এনেকুৱাকৈ লিখিব পাৰোঁ টু স্কুৱেৰ ইণ্টু টু হয়নে বা আমি এনেকুৱাকেও লিখিব পাৰোঁ টু ৰুট টু ঠিকে আছে পুৰা ক্লিয়াৰ গতিকে এই ৰুট এইটটো আমি লিখিলোঁ কেনেকুৱাকৈ টু ৰুট টু আৰু তলত কি আছে ৰুট টু তো এতিয়া যদি আমি তলৰ ৰোটটো ওপৰৰ ৰোটটো কাটি দিওঁ থাকিল কি বোলে কেৱল টু মানে ইয়াৰে যিটো এন্সাৰ সেইটো কিমান হ'ব টু হ'ব মানে এ নম্বৰ অপশ্যন ইয়াতে শুদ্ধ উত্তৰ ত' এনেকুৱা ধৰণে আপোনালোকে কৰিব লাগিব এনেকুৱা ধৰণৰ প্ৰশ্নসমূহ গতিকে মই আশা কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকে সঁচাকৈ বহুত ভাল পাইছে আৰু যি দহটা প্ৰশ্ন আপোনালোকলৈ আগবঢ়ালোঁ এই দহটা প্ৰশ্নই বহুত গুৰুত্বপূৰ্ণ হয় বিশেষকৈ যিকোনো এক্সামৰ বাবে আৰু প্ৰতিটো প্ৰশ্নতে আমি খুব ধুনীয়া ধুনীয়াকৈ কনচেপ্টসমূহ একেলগে আলোচনা কৰি আহিছোঁ হয়নে গতিকে যদি আপোনালোকৰ ভিডিঅ'টো চাই সঁচাকৈ ভাল লাগিছে বা কিবা যদি আপোনালোকে অকণমান হ'লেও শিকা বুলি অনুভৱ কৰিছে তেতিয়াহ'লে সকলোৱে লাইক কৰিব কোনেও লাইক নকৰাকৈ নাথাকিব শ্বেয়াৰ কৰিব সকলোৱে আপোনালোকৰ যিমানখিনি বন্ধু বান্ধৱী আছে আৰু এতিয়ালৈ যদি আপোনালোক কোনোবাই চেনেলটো ছাবস্ক্ৰাইব নকৰাকৈ আছে সকলোৱে ছাবস্ক্ৰাইব কৰি ৰাখিবচোন কিয়নো আপোনালোকৰ মেথছৰ ভয় গুচোৱাৰ বাবে এতিয়া আপোনালোকৰ লগত আছে জ্ঞান জ্যোতি যিকোনো কম্পিটিটিভ এক্সামত আপোনালোকে যেতিয়া মেথছৰ প্ৰব্লেম খুব সহজভাৱে ছ'লভ কৰিব পাৰে তাৰ বাবে আপোনালোকে চাই থাকিব সকলোৱে প্ৰতিদিনে জ্ঞান জ্যোতি ঠিক আছে গতিকে বন্ধুসকল আজিলৈ আপোনালোকক সকলোকে এৰিছোঁ লগ পাম পুনৰ অন্য এটা নতুন আৰু একদম মজাদাৰ ভিডিঅ'ৰ সৈতে তেতিয়াহ'লে আজিলৈ জনাইছোঁ সকলোকে বাই বাই জয় আই অসম